বিধায়কসকলক তেওঁ কিবা হিংসা কৰে। ভূপেন বৰা ডাঙৰীয়ে কিয় চৌকছ দিয়ে মই বুজি নাপাওঁ, যেতিয়াই তেতিয়াই চৌকছ দিয়া দেখা পাওঁ বিধায়কসকলক। বিধায়কসকলক তেওঁ কিবা হিংসা কৰে। ভূপেন বৰা যিহেতু দুবাৰ হাৰিলে বিধায়ক হ'ব পৰা নাই, সাংসদ হাৰিলে সাংসদ হ'ব পৰা নাই, বিধায়ক আৰু সাংসদসকলক তেওঁ হিংসা কৰে যেন মোৰ লাগে। বিধায়ক আৰু সাংসদক তেওঁ চৌকছ দিয়ে থাকে, দলৰ বেলেগ কাৰোবাকতো চৌকছ দিয়া নেদেখোঁ। পাৰ্টিকুলাৰলি মই দেখোঁ বিধায়কক চৌকছ দিয়ে থাকে। এইটো তেখেতৰ একচুৱেলি হিংসাৰ দাবানল। তেওঁ যে হাৰি হাৰি থাকিল, তিনিবাৰ হাৰিলে, তিনিবাৰ হাৰি হাৰি দিছপুৰৰ পৰা আঁতৰত থাকিব লগা হৈছে। তিনিবাৰ হাৰিলেতো বহুত কষ্টত থাকে ন মানুহ, পলিটিচিয়ান তিনিবাৰ হাৰিলে একেৰাহে বহুত কষ্টত থাকে। ভূপেন বৰা ডাঙৰীয়া সেই কষ্টত থাকি কষ্টটো হিংসালৈকে পৰিৱৰ্তন হৈছে, আৰু সেইকাৰণে এম এল এসকলৰ ওপৰত তেওঁ এনেকৈ চৌকছ জাপি দিয়ে। কাৰণ এই যিটো অমৃত কল যাত্ৰা, সেইটোতো চৰকাৰৰহে প্ৰগ্ৰেম, সেইটোতো বিজেপিৰ প্ৰগ্ৰেম নহয়। চৰকাৰৰ প্ৰগ্ৰেমত যদি কোনোবাই এম এল এ ক'ৰবাত গ'ল, তেতিয়াও যদি চৌকছ দিয়ে, এইটো তেওঁৰ হিংসাৰ দাবানলৰ এটা উদাহৰণ, বেলেগ একো নাই। মই আকৌ কৈছোঁ, আপোনালোকে অলপ লক্ষ্য কৰি চাব, ভূপেন বৰা ডাঙৰীয়াই তিনিবাৰ একেৰাহে হাৰিছে। বহুত দিন দিছপুৰত তেওঁ আহিব পৰা নাই, বিধানসভাত আহিব পৰা নাই, গতিকে বিধায়কসকলক তেখেতে হিংসা কৰে, আৰু সেইকাৰণে যি হকে নিহকে বিধায়কসকলৰ ওপৰত তেখেতে চৌকছ জাপি দি থাকে। ৰাইজে বেয়া পালেতো হাজাৰ হাজাৰ মানুহ নহয়। অমৃত কলহত বিষ আছে নে অমৃত আছে, অহা ইলেকশ্যনত তাৰ ৰিজাল্ট ওলাই যাব। ভূপেন বৰা ডাঙৰীয়া হাৰিব আৰু ইলেকশ্যনত তেতিয়া তেখেতে উপলব্ধি কৰিব ইয়াত বিষ নাছিল, আচলতে অমৃত আছিল। মইতো আশংকা কৰোঁ ভূপেন বৰা ডাঙৰীয়াই একেৰাহে চাৰিটা ইলেকশ্যনত হাৰিব, একেৰাহে চাৰিটা ইলেকশ্যনত হাৰিব ভূপেন বৰা ডাঙৰীয়াই আৰু গণ্ডগোল হ'ব। তেখেতৰ হেট্ৰিকটো হৈ গ'ল, তিনিবাৰটো একেলগে হাৰিলেই, আকৌ এবাৰ হাৰিব যেন মোৰ অনুভৱ হৈছে। আৰু মই আশংকা কৰিছোঁ, কাৰণ এনেকৈ আবুল তাবুল কথা কৈ আৰু যাকে তাকে টাৰ্গেট কৰি ফুৰিছে আৰু য'তে ত'তে ঘূৰি ফুৰিছে, মানে এতিয়া পাহাৰে ভৈয়ামে ঘূৰি ফুৰা বুলি কয়, চৰত ঘূৰি ফুৰা বুলি কয়। কাৰণ কিয় ঘূৰি ফুৰিছে, দিছপুৰত আহিবই নোৱাৰে, তিনিবাৰ একেলগে হাৰিছেই, দিছপুৰত হাৰিব নোৱাৰা মানুহটোতো এনেকৈ য'তে ত'তে দিহিঙে দিপাঙে ঘূৰি ফুৰিবই লাগিব। গতিকে দিহিঙে দিপাঙে ঘূৰি ঘূৰি তেওঁ বৰ কষ্টত আছে, সেইকাৰণেই এনেকৈ ওল্টা পোল্টা কথা কয়। মুখ্যমন্ত্ৰী ডাঙৰীয়াই কোৱাৰ দৰে আমি ৰাইজৰ হৃদয়ত আছোঁ, আৰু হৃদয়ত থকাৰ কাৰণেই আমি কোনোবা দিছপুৰত আছোঁ, কোনোবা আমি দিল্লীত আছোঁ, আৰু সেইটোতে তেওঁৰ সমস্যা। আনকি নিজৰ দলৰ যিকেইজন মানুহ দিছপুৰত আছে তেওঁলোকক লৈ তেওঁৰ সমস্যা, তেওঁলোকক তেখেতে হিংসা কৰে, ভূপেন বৰা ডাঙৰীয়াই হিংসা কৰে, সেইকাৰণে এইবিলাক কৰি আছে। বিজেপি দলতো খালি নাই, তথাপিতো আমাৰ দলততো বহুত ব্যক্তিয়ে যোগদান কৰিব, আমি এতিয়া ক'ব খোজা নাই, অহাকালিওতো কৰিব। মই ঠিক আছে, কল্পনাত তেওঁতো কল্পনাতে থাকে নহয়, আপোনালোকে কল্পনাত থাকি নাথাকাতো তেওঁ কল্পনা কৰে, বেলেগে কল্পনা কৰিব নোৱাৰে তেওঁ কল্পনা কৰে, সেইকাৰণে তেওঁ তিনিবাৰ একেৰাহে হাৰিছে, এবাৰ হৰা নাই নহয়, তিনিবাৰ একেৰাহে হাৰিছে। ভূপেন বৰা ডাঙৰীয়া আপুনি কিয় পাহৰি গৈছে, আপুনি ইমান হাৰিছে কিয় পাহৰি গৈছে? গতিকে হাৰা মানুহে বহুত কথা ভাবে একচুৱেলি। কংগ্ৰেছ দলতটো এইটোতো আৰু কংগ্ৰেছ দলৰ নতুন কিবা ক'ব লগা আছে নেকি? কংগ্ৰেছ দলত মাৰপিট হৈয়ে থাকে, কেইদিনৰ আগত হৈছিলে গোৱালপাৰাত মাৰপিট, আজি দুমাহমানৰ আগত গোৱালপাৰাত মাৰপিট হোৱা নাছিল নেকি? তো প্ৰত্যেক মাহে মাহে দুমাহে দুমাহেতো মাৰপিট খণ্ডযুদ্ধ হৈ থাকে। বিজেপিত আজিলৈকে ক'ৰবাত শুনিছে নেকি? বিজেপিত যোৱা সাত বছৰত, আঠ বছৰত, দহ বছৰত ক'ৰবাত মাৰপিট হোৱা শুনিছে নেকি? একো নাই, এইটো ভুল কনফিডেন্স, ভুল সেইকাৰণেতো তিনিবাৰ হাৰিছে তেখেতে, এইটোতো ভুল কনফিডেন্সৰ কাৰণে একেবাৰে। তিনিবাৰ হাৰা মানুহৰ বহুত কষ্ট হয়, তিনিবাৰ হাৰা মানুহ একচুৱেলি তিনিবাৰ হাৰা মানুহ এনেকৈ লিডাৰ হ'ব নোৱাৰি বেলেগ পাৰ্টীত। কংগ্ৰেছত এতিয়া মানুহ নাই কাৰণেহে হৈছে। যিমান যি নকওক, যিমান যি নকওক, লোকসভাৰ নিৰ্বাচনত নৰেন্দ্ৰ মোদী ডাঙৰীয়া জিকিব আৰু বিজেপি জিকিব, নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী হ'ব, অসমত আমি এঘাৰটা চিটত ইলেকশ্যন জিকিম। আৰু আপোনালোকে চাওক বিধানসভালৈকে আৰু কি অৱস্থা হৈ চাব, বিধানসভাত এশৰ ওপৰত যাম। মানে আপোনালোকক কৈছোঁ, যোনে এইবিলাক ভূপেন বৰা ডাঙৰীয়াৰ অলিক কল্পনাত আপোনালোকে পতিয়ন যায় যেন লাগে, আমি পতিয়ন নাযাওঁ। তিনিবাৰ হাৰা মানুহক আপোনালোকে ইমান কিয় গুৰুত্ব দিয়ে, তিনিবাৰ হাৰা মানুহক কিয় গুৰুত্ব দিয়ে আপোনালোকে? তেওঁ আকৌ যেতিয়া বিধায়ক আহিব তেতিয়া আপোনালোকে এনেকৈ কুৱেশ্যন সুধিব? আমিতো তিনিবাৰ একেৰাহে জিকিছোঁ, তেওঁ দুবাৰ জিকি আৰু জিকিবই পৰা নাই, তেওঁ আমাতকৈ ডাঙৰ নেতা বুলি জহাই ফুৰে, কিন্তু আমিতো হাৰা নাই ইলেকশ্যন, আমি হাৰিছোঁ নেকি ইলেকশ্যন? আমি আমাক তেওঁ বেয়াকৈ গালি পাৰে, আমিতো তেওঁৰ আগত একোৱেই নহয়, কিন্তু আমিতো ভগৱানৰ আশীৰ্বাদত, সমষ্টিবাসীৰ আশীৰ্বাদত ইলেকশ্যন হাৰা নাই, তেওঁ দুবাৰহে ইলেকশ্যন জিকিছে, মন্ত্ৰীটো হ'বই পৰা নাই, গতিকে তেওঁ ইমান ডাঙৰ ডাঙৰ কথা কিয় কয়? আপুনি চাই আছে ND24।
সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌরব।